নমিনেশ্যনৰ কাম চলি আছে আৰু খুব সুন্দৰকৈ হৈ গ'ল। আমি বহুত আনন্দিত আজি যে ছিডলি সমষ্টিত ছিডলিবাসী ৰাইজে যোৱাবাৰ পাৰ্লিয়ামেণ্ট নিৰ্বাচনতো আমাক বিপুল ভোট দিছে। ইয়াৰ আগত যিটো এছেম্বলি নিৰ্বাচন আছিলে তাতেও বিপুল ভোট দিছে। আৰু এইবেলি যিটো বাই ইলেকশ্যন হ'বলৈ গৈ আছে ইয়াৰ পৰিৱেশটো সম্পূৰ্ণ এটা বিপৰীত পৰিৱেশ দেখিবলৈ পাইছোঁ, কাৰণ সকলো ৰাইজে এতিয়া হিল দল ভাঙি ওলাই আহিছে আৰু আজিয়ে ক'ব পাৰে যে আমাৰ প্ৰাৰ্থীজন বহুত ভোটত বিজয় হ'ব। এতিয়া ইউ পি পি এল, বি জে পি আৰু এ জি পি, আমাৰ ছিডলি সমষ্টি আৰু বঙাইগাঁও সমষ্টি দুয়োটাতে আমি সক্ৰিয়ভাৱে কাম কৰি আছোঁ আৰু দুয়োটা সমষ্টিতে আমাৰ প্ৰাৰ্থী বহুত ভোটত বিজয় হ'ব। থেংক ইউ। অসমৰ মাননীয় মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ হাত মজবুত জগাও। বিটিসি প্রধান হিসাবে প্রমোদ বড় ডাঙরিয়ার কার্য হাত বিটিআর বিটিসিত লিখিছে যে বিটিসি বিটিসি বিটিআরক এতিয়া ৰাতিপুৱা উঠি গলির শব্দ শুনিব নালাগে। সমষ্টির বিধায়ক অজয় রায় ডাঙরিয়া,